নমস্কার, মই ভাস্কর জ্যোতি বৰা আপোনালোক সকলোকে আৰৰ কথালৈ স্বাগতম জনাইছো। হাৰিয়ানাত আজি বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈ যায়। 90টা বিধানসভা সমষ্টিত ভোট গ্ৰহণ সুকলমে সম্পন্ন হয়। হাৰিয়ানাৰ নিৰ্বাচন এবাৰ বহুদিশৰ পৰা তাৎপৰ্যপূৰ্ণ। আমি পূৰ্বে কেইবাবাৰো আৰৰ কথাতে কথা ব্যাখ্যা কৰি আহিছিলোঁ। আজি নিৰ্বাচন সমাপ্ত হোৱাৰ পাছত ৰাজ্যৰ নিৰ্বাচনী প্ৰেক্ষাপট স্পষ্ট হৈ পৰিলে। EVMত বন্দী হ'ল প্ৰাৰ্থীসকলৰ ভাগ্য। 8 অক্টোবৰৰ নিৰ্বাচনী ফলাফললৈ অপেক্ষা কৰিব লাগিব। কিন্তু তৎসত্ত্বেও এই মুহূৰ্তত ক'ব পৰা যায় যে হাৰিয়ানাত 10 বছৰীয়া BJP শাসনৰ অৱসান ঘটিছে। 10 বছৰীয়া BJP শাসনৰ অৱসান ঘটাই হাৰিয়ানাত কংগ্ৰেছে চৰকাৰ গঠন কৰাৰ দিশে 8 অক্টোবৰত আগবেলাৰ পৰাই আগবাঢ়িব। সেই ছবি ক্ৰমাৎ অধিক স্পষ্ট হৈ পৰিল। হাৰিয়ানা বিধানসভাত 90টা সমষ্টি আছে আৰু তাত যাদুকৰী সংখ্যা হৈছে 46। 46গৰাকী বিধায়ক যি দলৰ থাকে তেওঁলোকে চৰকাৰ গঠন কৰিব পাৰিব। প্ৰথম কথা, এইবাৰ কংগ্ৰেছে যাদা মেজিক নাম্বাৰ স্পৰ্শ কৰি তাতকৈ আৰু অধিক আসন লাভ কৰিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। অৰ্থাৎ 10 বছৰীয়া শক্তিশালী অধিষ্ঠান বিৰোধী কাৰকে BJPক যথেষ্ট বেয়া অৱস্থালৈ ঠেলি দিলে আৰু সেইকাৰণে আজি নিৰ্বাচন অনুষ্ঠিত হোৱা দিনটোৰ বাতাৱৰণৰ পৰা স্পষ্ট হৈ পৰিছে যে কংগ্ৰেছ নিৰ্বাচন আৰম্ভ হোৱাৰ পৰা শেষ মুহূৰ্তলৈকে যিদৰে আত্মবিশ্বাসী আছিল, আজি ভোট গ্ৰহণৰ দিনাও কংগ্ৰেছক সম্পূৰ্ণ আত্মবিশ্বাসী দেখা গৈছে। তাৰ বিপৰীতে BJP শিবিৰ যথেষ্ট নিস্তেজ নিষ্প্ৰভ দেখিবলৈ পোৱা গৈছে। এইবাৰৰ নিৰ্বাচনত আমি পূৰ্বেও উল্লেখ কৰিছিলোঁ যে এনে কেতবোৰ কাৰকে ক্ৰিয়া কৰিছে যিবোৰ কাৰকৰ গৰিষ্ঠ সংখ্যকে BJPৰ বিৰুদ্ধে গৈছে। আজি নিৰ্বাচন অনুষ্ঠিত হৈ যোৱাৰ পাছৰ পৰ্যায়ৰ পৰিৱেশৰ পৰাও সেয়া স্পষ্ট হৈ পৰিছে। কৃষকৰ সমস্যা, ক্ৰমবৰ্ধমান নিবনুৱা সমস্যা, যুৱ প্ৰজন্মৰ হতাশা আৰু সামগ্ৰিকভাৱে অনুন্নয়ন, এইবোৰে BJP চৰকাৰৰ বিৰুদ্ধে পুঞ্জীভূত ক্ষোভৰ সৃষ্টি কৰিছিলে। সেই ক্ষোভৰ বহিঃপ্ৰকাশে EVMত ঘটিছে বুলি স্পষ্ট ধাৰণা হৈছে আৰু 8 অক্টোবৰৰ ভোট গণনাত তাৰ ফলাফল সেয়াই দেখিবলৈ পোৱা যাব। পূৰ্বে BJPয়ে যি সমীকৰণেৰে ক্ষমতা দখল কৰিছিলে সেই সমীকৰণ এইবাৰ BJPৰ পৰা আঁতৰি গৈছে। এতিয়া কংগ্ৰেছে কেনেদৰে এই যুঁজত আগত আছে বুলি ধাৰণা কৰিছে সেয়া আমি ক'বলৈ বিচাৰিছোঁ। কংগ্ৰেছৰ মূল কথাটো আছিলে 10 বছৰীয়া BJP শাসনৰ বিৰুদ্ধে হোৱা শক্তিশালী এণ্টি ইনকামবেঞ্চি। তাৰ ভেটিত ভূপিন্দৰ সিং হুদাৰ দৰে দক্ষ নেতা, যি কংগ্ৰেছৰ 2টা কাৰ্যকালৰ মুখ্যমন্ত্ৰী আছিলে, তেওঁ পুঞ্জীভূত ক্ষোভক নিৰ্বাচনী ৰাজনীতিলৈ পৰিৱৰ্তন কৰি ভোটলৈ ৰূপান্তৰ কৰাৰ চেষ্টা কৰিছিলে। সেয়া কিছুদূৰ হ'ল বুলি আজি নিশ্চিতভাৱে নিৰ্বাচন বিশ্লেষকসকলে ধাৰণা কৰিছে। BJP চৰকাৰৰ বিৰুদ্ধে সকলো ক্ষেত্ৰতে অসন্তুষ্টি আছিলে। এনেকুৱা এটা ক্ষেত্ৰ নাই যি ক্ষেত্ৰত BJPৰ সন্তুষ্টিৰ হাৰ তুলনামূলকভাৱে কংগ্ৰেছতকৈ বেছি আছিলে। কংগ্ৰেছে এইবাৰ হাৰিয়ানাৰ ৰাজনীতিত উন্নয়ন আৰু শাসন ব্যৱস্থা এই দুটাক মূল ইছ্যু হিচাপে লৈছিলে। অৰ্থাৎ BJP চৰকাৰৰ অপশাসনক মূল ইছ্যু হিচাপে লৈছিলে। BJPৰ অপশাসনৰ ক্ষেত্ৰত কংগ্ৰেছে মনোহৰ লাল খট্টৰৰ প্ৰায় 9.5 বছৰৰ শাসনক দাঙি ধৰিছিলে। কাৰণ মনোহৰ লাল খট্টৰ এই বছৰৰ প্ৰথম ভাগতহে মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰিছে আৰু তাৰপিছত লোকসভালৈ নিৰ্বাচিত হৈ কেন্দ্ৰীয় মন্ত্ৰী হৈছে। কিন্তু হাৰিয়ানাৰ ভোটাৰৰ মাজত আজি ভোট গ্ৰহণৰ দিনালৈকে মনোহৰ লাল খট্টৰৰ অদক্ষতাটো বেছিকৈ প্ৰমাণিত হৈছে, তেওঁলোকৰ মনত ক্ৰিয়া কৰিছে, যি কাৰণে BJP এনেকুৱা এটা অৱস্থানত গৈছিলে যে মনোহৰ লাল খট্টৰক নিৰ্বাচনী প্ৰচাৰত তেওঁলোকে সন্মুখলৈকে আনিবলৈ ভয় কৰা হৈছিল। আৰু নয়ান সিং চাহিনীয়ে কোনো নতুনত্ব নহয়, কোনো নতুন প্ৰতিশ্ৰুতিৰ জন্ম দিব পৰা নাছিলে। অৰ্থাৎ মনোহৰ লাল খট্টৰৰ 2টা কাৰ্যকালৰ এণ্টি ইনকামবেঞ্চিয়ে কংগ্ৰেছৰ বাট প্ৰশস্ত কৰি তুলিলে বুলি স্পষ্টকৈ ক'ব পৰা যায়। BJPৰ দিনত যিদৰে উন্নয়নৰ কথা কৈছে, BJPৰ দিনত দক্ষিণ হাৰিয়ানাত উদ্যোগীকৰণ হৈছিলে হয়, কিন্তু BJPৰ ওপৰ গধুৰ উদ্যোগীকৰণে সমাজৰ মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্ত আৰু তলৰ শ্ৰেণীক স্পৰ্শ কৰিব নোৱাৰিলে হাৰিয়ানাৰ যুৱক যুৱতীও এই নতুন উদ্যোগীকৰণত নিয়োজিত হোৱাৰ প্ৰক্ৰিয়া নহ'ল। আৰু সামগ্ৰিক অনুন্নয়নৰ লগতে যোৱা 10 বছৰত কৰ্মসংস্থাপনহীনতাই যি ভয়ানক ৰূপ পাইছিলে, তাৰ ফলত যুৱ প্ৰজন্মৰ ভোটাৰ, তেওঁলোকৰ পিতৃ মাতৃ, অভিভাৱকসকল ইমানেই ক্ষুব্ধ হৈ পৰিছিলে যে তেওঁলোকে কেতিয়া BJP চৰকাৰক বিদায় দিয়ে তেনেকুৱা এক ধাৰণা
ঘোষণা আছিলে আৰু নিৰ্বাচনৰ পূৰ্বৰ সকলো সমীক্ষাতে দেখা গৈছিলে যে যুৱ প্ৰজন্মৰ মাজত খং খুব বাঢ়ি আহিছিলে বিজেপিৰ বিৰুদ্ধে নিবনুৱা সমস্যা ভৱিষ্যতহীনতাৰ পৰিৱেশ সৃষ্টি কৰিছে বিজেপিয়ে সেই কথা বিভিন্ন সমীক্ষাত দেখা গৈছে আৰু আজিও যুৱ প্ৰজন্মৰ গৰিষ্ঠ সংখ্যক ভোট বিজেপিৰ বিৰুদ্ধে গৈছে বুলি বিভিন্ন বিশ্লেষকসকলে ধাৰণা কৰিছে হাৰিয়ানাৰ কৃষকসকলৰ সমস্যা নতুন কৃষি আইনে বিজেপিক সম্পূৰ্ণৰূপে অজনপ্ৰিয় কৰি তুলিছিলে যদিও কৃষি আইন তিনিখন প্ৰত্যাহাৰ কৰা হ'ল ইয়াৰ জৰিয়তে বিজেপি কৃষক বিৰোধী বুলি হাৰিয়ানাৰ কৃষকৰ মাজত প্ৰতিপন্ন হ'ল আৰু তাৰ লগতে কৃষি ক্ষেত্ৰৰ যিখিনি মৌলিক সমস্যা সেই সমস্যা দুটা কাৰ্যকালত বিজেপি একেবাৰে সমাধান কৰিব নোৱাৰিলে যি কাৰণত হাৰিয়ানাত কৃষকৰ ভোট 2014 আৰু 2019ত বিজেপিয়ে যিদৰে লাভ কৰিছিলে এইবাৰ তাৰ গৰিষ্ঠ সংখ্যক ভোট কিন্তু কংগ্ৰেছমুখী হ'ল আৰু হাৰিয়ানাৰ ৰাজনীতিত জাত পাতৰ প্ৰসংগটো অতি গুৰুত্বপূৰ্ণ বিজেপিৰ হাৰিয়ানাৰ উত্থানত জাত পাতৰ সমীকৰণ এটা গুৰুত্বপূৰ্ণ আছিলে হাৰিয়ানাৰ জাতসকল ক্ষমতাৰ নিৰ্ণায়ক শক্তি আছিলে জাতসকল কিন্তু পৰম্পৰাগতভাৱে কংগ্ৰেছ বিৰোধী আছিলে তেওঁলোকে ইণ্ডিয়ান নেশ্যনেল লোকদলক সমৰ্থন জনাইছিলে কিন্তু ইণ্ডিয়ান নেশ্যনেল লোকদল দুৰ্বল হোৱাৰ পাছত বিজেপিয়ে সেই সমীকৰণটো তেওঁলোকৰ ফালে আনিছিলে কিন্তু এইবাৰৰ নিৰ্বাচনত জাত ভোটৰ গৰিষ্ঠ সংখ্যকেই কংগ্ৰেছলৈ গৈছে সেয়া নিশ্চিত কথা ভূপিন্দৰ সিং হুদাই জাত ভোট মবিলাইজ কৰিব পাৰিছে সেয়া নিৰ্বাচনৰ আগৰ পৰাই স্পষ্ট হৈ পৰিছে অৰ্থাৎ এইবাৰ জাত ভোট ঐক্যবদ্ধ হৈ কংগ্ৰেছৰ ফালে গৈছে নিৰ্বাচনী ইতিহাসত কিন্তু জাত ভোটৰ গৰিষ্ঠ সংখ্যক ভোট বিজেপিয়ে কংগ্ৰেছে পোৱাৰ নজিৰ নাছিলে এইবাৰ তাৰ ব্যতিক্ৰম নিশ্চিতকৈ আজি ভোট গ্ৰহণত ঘটিলে তাৰ লগত পাছতে আহিছে অ' বি চি ভোট যোৱা দুটা বিধানসভা নিৰ্বাচনত বিজেপিয়ে অ' বি চি ভোট যথেষ্ট লাভ কৰিছিলে বিজেপিৰ অ' বি চি ভোট বেংক বুলি ক'ব পৰা যায় কিন্তু অ' বি চি ভোট বেংকত এইবাৰ বিভাজন ঘটিছে ভূপিন্দৰ সিং হুদাই অ' বি চি ৰাজনীতি কিমান সুকৌশলেৰে আগবঢ়াই নিলে যি কাৰণত বিজেপিৰ নায়ব সিং চাইনি আৰু মনোহৰ লাল খট্টাৰে অ' বি চিৰ যি সমীকৰণ কৰিছিলে তাত কংগ্ৰেছৰ প্ৰচণ্ড আঘাত হানিবলৈ সক্ষম হয় ফলত অ' বি চিৰ ভোট সম্পূৰ্ণৰূপে বিভাজন হ'ল যোৱা দুটা বিধানসভা নিৰ্বাচনত দলিত ভোট সম্পূৰ্ণৰূপে বিজেপিৰ লগত আছে বুলি ক'লেও ভুল কোৱা নহয় জে জে পি বি এছ পি আই এন এল ডিৰ লগত অলপ আছিলে হয় দলিত ভোট কিন্তু গৰিষ্ঠ সংখ্যক বিজেপিয়ে লাভ কৰিছিলে এইবাৰ দলিত ভোটাৰৰ মাজত সামাজিক ন্যায় আৰু অনুন্নয়ন এই প্ৰসংগকেইটাই ইমানেই তীব্ৰ ৰূপ ধাৰণ কৰিছে যি কাৰণত দলিত ভোটো বিজেপিয়ে হেৰুৱাবলগীয়া হৈছে সেইকাৰণে বিজেপিয়ে সমাজৰ সকলো স্তৰৰ সমৰ্থন বহু হেৰুৱাৰ পৰিপ্ৰেক্ষিতত আজিৰ নিৰ্বাচনত বিজেপি যথেষ্ট দুৰ্বল অৱস্থানত আছে আৰু এতিয়ালৈকে দেশৰ আশাৰী নিৰ্বাচন পৰ্যবেক্ষকসকলে যি ধাৰণা কৰিছে তাৰ তেওঁলোকৰ এনেকুৱা ধাৰণা হৈছে যে কংগ্ৰেছে 50খনতকৈ অধিক আসনত জয়লাভ কৰিব কংগ্ৰেছ নেতা ভূপিন্দৰ সিং হুদা সম্পূৰ্ণ আত্মবিশ্বাসী হৈ আছে তেওঁ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব অৰ্থাৎ তেওঁ তৃতীয়বাৰ মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হ'ব বুলি আশা কৰি আছে নিৰ্বাচন হৈ যোৱাৰ পাছত আজিৰ দিনটোত কংগ্ৰেছৰ মাজত মুখ্যমন্ত্ৰিত্বৰ প্ৰসংগটোৱে গুৰুত্ব পাইছে তাৰ বিপৰীতে বিজেপি শিবিৰ নিস্তেজ হৈ আছে ভূপিন্দৰ সিং হুদা নিশ্চিত মুখ্যমন্ত্ৰী পদৰ সবল দাবীদাৰ কিন্তু কুমাৰী চেলজাৰ নামো ওলাইছে কুমাৰী চেলজা গান্ধী পৰিয়ালৰ লগত থকা সু সম্পৰ্কৰ প্ৰসংগ ওলাইছে হাৰিয়ানাত মহিলা মুখ্যমন্ত্ৰীৰ প্ৰসংগ ওলাইছে দলিত নেত্ৰীৰ প্ৰসংগও আছে কিন্তু ভূপিন্দৰ সিং হুদা এজন বিচক্ষণ ৰাজনীতিবিদ দুটা কাৰ্যকালৰ মুখ্যমন্ত্ৰী আৰু বৰ্তমান বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছক শক্তিশালী ৰূপত গঢ়ি অনাত তেওঁৰ ভূমিকা গুৰুত্বপূৰ্ণ আছিলে তাৰোপৰি 90টা সমষ্টিৰ 89টাত কংগ্ৰেছে প্ৰাৰ্থী দিছে তাত গৰিষ্ঠ সংখ্যক প্ৰাৰ্থীয়ে কিন্তু ভূপিন্দৰ সিং হুদাৰ অনুগামী অৰ্থাৎ কংগ্ৰেছে জয়লাভ কৰিলে ভূপিন্দৰ সিং হুদা মুখ্যমন্ত্ৰী হোৱা প্ৰায় নিশ্চিত হৈ আছে বিজেপিৰ এই শোচনীয় পৰাজয়ত আন কেইবাটাও কাৰকে ক্ৰিয়া কৰিব কংগ্ৰেছৰ ভোট যিদৰে বিভাজন হ'ব বুলি বিজেপিয়ে আজিৰ পৰা 3-4 মাহৰ আগত ধাৰণা কৰিছিলে সেই ভোট বিভাজন নহ'ল কিন্তু বিজেপিৰ ভোট বেংকত বিভাজন কেৱল কংগ্ৰেছে কাহিনীয়াই নহয় জে জে পিয়ে তেওঁলোকৰ জাত ভোট নিছে পৰম্পৰাগত জাত ভোট জে জে পিৰ লগত আছিলে পৰম্পৰাগত জাত ভোট আই এন এল ডিৰ লগত আছিলে অৱশ্যে জে জে পিয়ে একৰ পৰা দুজন বিধায়ক জয়ী কৰাব পাৰে আৰু আই এন এল ডিয়েও হয়তো এখনো আসন লাভ নকৰিব পাৰে বা এখন আসন লাভ কৰিব পাৰে কিন্তু সমষ্টিয়ে সমষ্টি
আছে তেওঁলোকৰ জাত ভোট আছে সেই জাত ভোট যোৱা দুটা নিৰ্বাচনত বিজেপিয়ে যথেষ্ট সংখ্যক লাভ কৰিছিলে আসলতে 2000 ইয়াৰ আগৰটো নিৰ্বাচনত জাত ভোটৰ বিভাজনৰ বাবে বিজেপিয়ে একক সংখ্যাগৰিষ্ঠতা পোৱা নাছিলে জেজেপিয়ে সেখানে 10খন আসন লাভ কৰিছিলে এবাৰ জেজেপিয়ে পৰা খসনি অবস্থানত হলো সমষ্টি জাত ভোটৰ বিভাজন কৰাব সেই একেদৰে কিন্তু বিজেপিৰ যিখিনি ভোট বেংক আছিলে দলিত ভোট তাতো বহু নিৰ্দলীয় প্ৰাৰ্থীয়ে দলিত ভোটৰ বিভাজন ঘটাইছে অৰ্থাৎ ভোট বিভাজনটো বিজেপিৰ ভোট বিভাজন হ'ল ভোট বিভাজনটো কংগ্ৰেছৰ বিশেষ নহলে সেইকাৰণে আজিৰ দিনটো লোকসভা নিৰ্বাচনৰ পাছত দেশৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ কংগ্ৰেছৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ এটা দশকৰ পাছত হাৰিয়ানাত কংগ্ৰেছে চৰকাৰ গঠন কৰিব কৰাৰ প্ৰায় নিশ্চিত সম্ভাৱনা প্ৰায় নিশ্চিত হৈ পৰিছে 8 অক্টোবৰত ফলাফলে প্ৰমাণ কৰিব কংগ্ৰেছে কিমান অধিক সংখ্যক আসন লাভ কৰে তাক লৈ কংগ্ৰেছ নেতাসকলে হিচাপ নিকাচত ব্যস্ত হৈ পৰিছে হাৰিয়ানা নিৰ্বাচনত বিজেপিৰ পৰাজয় বিজেপিৰ ৰাষ্ট্ৰীয় ৰাজনীতিৰ বাবে তাৎপৰ্যপূৰ্ণ হ'ব সেয়া পৃথক বিষয় কিন্তু হাৰিয়ানাৰ দৰে এখন ৰাজ্যত দুটা কাৰ্যকাল বিজেপি চৰকাৰ থকাৰ পাছত এইবাৰ যদি বিজেপিয়ে শোচনীয় পৰাজয়ৰ সন্মুখীন হয় লোকসভা নিৰ্বাচনৰ পাছত বিজেপিৰ কাৰণে ই এক ডাঙৰ প্ৰত্যাহ্বান হ'ব আৰু হাৰিয়ানাৰ ভোটাৰে এইবাৰ বিজেপিক উচিত বিজেপিক প্ৰত্যুত্তৰ দিছে বিজেপিয়ে তাত গ্ৰহণ কৰা বহু নীতিৰ বিৰুদ্ধে হাৰিয়ানাত গণ আন্দোলন পৰ্যন্ত হৈছিলে কৃষক আন্দোলন হৈছিলে যুৱক যুৱতীৰ আন্দোলন হৈছিলে সকলোকে আওকাণ কৰি বিজেপি আগবাঢ়ি গৈছিলে কিন্তু তাৰ ফলতে আজি ভোট গ্ৰহণৰ দিনা EVMত কংগ্ৰেছৰ সপক্ষে অধিক ভোট পৰিছে বুলি সকলো পৰ্যবেক্ষকে ধাৰণা কৰিছে এই ধাৰণাই শুদ্ধ হ'ব 8 অক্টোবৰৰ ফলাফলত হয়তো দুপৰীয়া আগবেলা 11 বজাৰ পৰা স্পষ্ট হৈ পৰিব 12:30-1 বজাৰ ভিতৰত স্পষ্ট হৈ পৰিব 90টা সমষ্টিৰ কোনটো সমষ্টি কোনে দখল কৰে কংগ্ৰেছে কিমান সংখ্যক আসনত দখল কৰে বিজেপিয়ে কিমান সংখ্যক আসন দখল কৰে জেজেপি INLDয়ে আসন লাভ কৰে নে নকৰে আম আদমি পাৰ্টীয়ে হাৰিয়ানাৰ সম্পৰীক্ষাত আকৌ মুখ ঠেকেচা খাই নে হাৰিয়ানাৰ ভোটাৰে সঁহাৰি জনায় সকলো কাৰণে অপেক্ষা কৰিব লাগিব 8 অক্টোবৰলৈ মাজত আছে 2টা দিন এই 2টা দিনৰ পাছত হাৰিয়ানাৰ ফলাফলে এটা ইংগিত দিব দেশৰ ৰাজনীতিৰ হাৰিয়ানাৰ ৰাজনীতিৰ লগতে উত্তৰ ভাৰতৰ ৰাজনীতিৰ শেহতীয়া গতি প্ৰকৃতিৰ এক স্পষ্ট ধাৰণা হ'ব কিন্তু হাৰিয়ানাত বিজেপিৰ পৰাজয় নিশ্চিত হৈ পৰিছে হাৰিয়ানাত কংগ্ৰেছৰ চৰকাৰ হ'ব সেয়া ভোট গ্ৰহণৰ দিনাৰ পৰিৱেশত আকৌ এবাৰ স্পষ্ট হৈ পৰিল ধন্যবাদ